हेलो एवरीवन आपोनालोक सकलोके स्वागतम जानालो मोर अन्य एटा भिडिओ लय आजि मय आपोनालोकर लगत शेयर करिबो बिचारिसु स्वाभिमान धारावाहिकत मुख्य चरित्रत अभिनय करा अनिरुद्धर विषये। ইয়াতে মই আপোনালোকক জনাব বিচাৰিছোঁ যে তেওঁ মুখ্য চৰিত্ৰত অভিনয় কৰাৰ উপৰিও স্বাভিমান ধাৰাবাহিকখনৰ প্ৰযোজক হয়। অনিৰুদ্ধৰ প্ৰকৃত নাম হৈছে সুকুমাৰ বৰ্মন। তেখেতৰ ঘৰ হৈছে সৰ্থেবাৰী আমৰিখোৱা গাঁও। তেওঁৰ জন্ম হৈছিল 11 নৱেম্বৰত সৰ্থেবাৰী আমৰিখোৱাত। তেওঁৰ পৰিয়ালত আছে মাক দেউতাক দুজনী ভনী আৰু তেওঁৰ ৱাইফ। দেউতাকৰ নাম হৈছে ধৰ্মেশ্বৰ বৰ্মন আৰু মাকৰ নাম হৈছে ধৈৰ্যৰাণী বৰ্মন। তেওঁৰ ঘৰত মতা নাম টুটু। তেওঁৰ শিক্ষাগত অৰ্হতাৰ কথা ক'বলৈ হ'লে তেওঁ প্ৰাথমিক শিক্ষা লাভ কৰে আমৰিখোৱা LP স্কুল আৰু মেট্ৰিক পাছ কৰে আমৰিখোৱা হাইস্কুলৰ পৰা। HS আৰু BA কমপ্লিট কৰে বাপুজি কলেজৰ পৰা সৰুক্ষেত্ৰী। তাৰপাছত তেওঁ মাষ্টাৰ ডিগ্ৰী কৰে ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ পৰা থিয়েটাৰ বিভাগত। তেওঁ সৰুৰে পৰাই অভিনয়ৰ প্ৰতি আগ্ৰহী আছিল বাবে থিয়েটাৰত MA ডিগ্ৰী লয়। তেওঁ স্বাভিমান চিৰিয়েল কৰাৰ আগতে বহুতো মঞ্চত নাটক কৰে আৰু ভ্ৰাম্যমান থিয়েটাৰত অভিনয় কৰে। তেখেত বিবাহিত। তেখেতে লাভ মেৰেজ কৰিছে। তেখেতৰ পত্নীৰ নাম ডলি বৰ্মন। তেখেত দুয়োজনে কলেজীয়া জীৱনৰ পৰাই প্ৰেমৰ সম্পৰ্কত আছিল আৰু সম্পূৰ্ণ 15 বছৰ অতিক্ৰম কৰাৰ পাছত 2019 চনত তেওঁলোক বিবাহপাশত আবদ্ধ হয়। বৰ্তমান তেওঁলোকৰ এখন সুখৰ সংসাৰ আছে। সো ফ্ৰেণ্ডছ, ভিডিঅ'টো ইমানেই আছিল। ভাল লাগিলে শ্বেয়াৰ কৰিব, কমেণ্ট কৰি জনাবচোন স্বাভিমান চাই আপোনালোকে কেনে পায়। আৰু যিসকলে এই চেনেলটো নতুনকৈ চাই আছে আপোনালোকে ছাবস্ক্ৰাইব কৰিব, লগতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, কিয়নো মই ভিডিঅ' দিলে আপোনালোকে ন'টিফিকেশ্যন অতি সোনকালে পাই যাব। পুনৰ লগ পাম আন এটা ভিডিঅ'ৰ সৈতে। আজিলৈ বাই বাই। ভবাই নাছিলো মুন্দরে তোমার পুকুত সপোন বড় যে উখারে থাকে। জনাই নাছিলো মোর বাবে তোমার হিয়াত প্রীতির ধবরেও খিলি থাকে। তুমি সুলেখন মায়া জাগি উঠে, তুমি প্ৰজাপতি ৰোদে হাহে। তুমি চালেচোন যোন তৰাবোৰে